हेलो बंधुসকল আজি আমি আপোনালোকক দেখাবলৈ গৈ আছো যে আপুনি কিনেকৈ 2021 চনৰ ভোটাৰ লিষ্টখন ডাউনলোড কৰিব পাৰিব 2021 চনৰ ভোটাৰ লিষ্টৰ পৰা কিছুমান মানুহৰ নাম কাট খাইছে আৰু সেইবিলাক নাম চেক কৰি যিজনৰ নাম কাট খাইছে তাৰ নামখন চেক কৰি যিটো লিষ্টত নাথাকে তেনেহলে আপুনি বিএলঅৰ ওচৰত যাই এখন ফৰ্ম লৈ ফিল আপ কৰি জমা দিব লাগিব এই কাৰণে আপনাৰ এই ভিডিওখন দেখাৰ খুবই প্ৰয়োজনীয় আহক আমি ভিডিওখন স্টাৰ্ট কৰো আৰু ডাউনলোড কেনেকৈ ডাউনলোড কৰিব লাগে সেইখন চাই লওঁ প্ৰথমতে আপোনালোকে যাব এটা ব্ৰাউজাৰত যাই সাৰ্চ কৰিব CEO assam.nic.in লিখি সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ লগে লগে এনেকুৱা এটা পেজ খুলি আহিব আপোনাৰ সন্মুখত খোৱাৰ পিছত আপুনি যাব PDF ইলেক্ট্ৰেল ৰুলছ ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা পেজ খুলি আহিব তাৰ পিছত আপোনাৰ প্ৰথমতে ইয়াতে আপোনাৰ ডিস্ট্ৰিক্টখন সিলেক্ট কৰিব লাগিব ডিস্ট্ৰিক্ট সিলেক্ট কৰাৰ পিছত আপোনাৰ লেক ব্লক সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনাৰ পুলিং ষ্টেচনখন সিলেক্ট কৰিব লাগিব ইয়াতে আপোনাৰ ব্লকৰ আন্ডাৰতে যিমানখিনি সেন্টাৰ আছে পুলিং ষ্টেচন এই সব কেইটাৰ নাম ইয়াত আহিব তাৰ পৰা আপোনাৰ যেটো ষ্টেচন হয় হেটো সিলেক্ট কৰিব লাগিব সিলেক্ট কৰাৰ পিছত মাদাৰ ৰোল সাপ্লিমেন্ট মাদাৰ ৰোল টল সকলোৰ কাৰণে আৰু যেটো সাপ্লিমেন্ট ৰোল আছে হেটো যেখিনি নতুন ভোটাৰ নাম দিছিল উঠিছে এই নতুন লিষ্টখন সাপ্লিমেন্ট ৰোল হ'ব আপোনাৰ ইয়াত মই মাদাৰ ৰোল সিলেক্ট কৰিছো তাৰ পিছত এটা ক্যাপচা দিছে ক্যাপচাখন 38 to 14 হয় মই লিখি ভিউ ৰোলত ক্লিক কৰিব লাগিব তাৰ পিছত ডাউনলোড হ'বলৈ ষ্টাৰ্ট হ'ব আপোনাৰ লিষ্টখন ডাউনলোড হৈ আছে চাওক তাৰ পিছত কেনেকৈ দেখা যায় এটা চাবলৈ ডাউনলোড কমপ্লিট হৈছে এতিয়া ওপেন কৰিলো মই তাৰ পিছত এইখন আপোনাৰ ভোটাৰ লিষ্ট ইয়াতে আপুনি আপোনাৰ নামখন চেক কৰিব চেক কৰাৰ পিছত যদি নাম নাথাকে তেনেহলে আপোনাৰ বিএলঅৰ ওচৰত যাই ফৰ্ম এখন লৈ ফিল আপ কৰি জমা দিব আকৌ লিষ্টত নাম আহিব পাৰে আপোনালোকৰ তো এইখিনিকৈ ভোটাৰ লিষ্ট ডাউনলোড কৰে আপুনি মোবাইলতো ডাউনলোড কৰিব পাৰিব কম্পিউটাৰতো ডাউনলোড কৰিব পাৰিব আপোনাৰ যি আছে তাতেই কৰিলে হৈ যাব